নমস্কাৰ ছাৰ বাইদেউসকল, আজি মই আপোনাৰ লগত চাইল্ড ডেভেলপমেণ্ট পেডাগজি চেপ্টাৰ 4 আলোচনা কৰিম। আৰু মই চেপ্টাৰ 1, 2, 3 অলৰেডি কমপ্লিট কৰিছোঁ আৰু এইটো চেনেলতে গোটেইখিনি ভিডিঅ' অলৰেডি আপলোড কৰা হৈছে। আজি আৰম্ভ কৰিম চেপ্টাৰ 4। চেপ্টাৰ 4ৰ পৰা বহুতো কুৱেশ্যন অলৰেডি প্ৰিভিয়াছ ইয়াৰত আহিছিল। 2011ৰ পৰা 2018লৈ 130 কুৱেশ্যন অলৰেডি আহিছিল। চ' চেপ্টাৰ 4 বহুত ইম্পৰ্টেণ্ট হয় আৰু ইয়াৰে যিখিনি প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন আজি এইটো ভিডিঅ'ত আলোচনা কৰিম। ভিডিঅ'টো বহুত দীঘল হ'ব, তথাপি ভিডিঅ'টো প্ৰথমৰ শেষলৈ ভালদৰে চাব, কাৰণ ইয়াৰ পৰা কুৱেশ্যন কমন আহিব পাৰে আৰু এইখিনি কুৱেশ্যন আপুনি চোৱাৰ লগে লগে আপোনাৰ যিটো কনফিডেঞ্চটো বাঢ়িব। গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ শেষলৈ চাব আৰু প্ৰিভিয়াছ ইয়াৰ যিমানখিনি কুৱেশ্যন আছে এই কুৱেশ্যনৰ প্ৰতিটো এনচাৰ ভিডিঅ'টোৰ শেষৰ পিনে দিয়া আছে। ত' মই আপোনাৰ কুৱেশ্যনখিনি দেখুৱাই যাম স্ক্ৰীণত আৰু আপোনালোকে কুৱেশ্যনখিনি পঢ়ি এনচাৰ কৰিবলৈ চেষ্টা কৰিব আৰু বহুত লিখি ৰাখিব আৰু ভিডিঅ'টোৰ শেষৰ পিনে থকা এনচাৰখিনিৰ লগত মিলাই চাব। ত' মই এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আৰু এটা কথা কওঁ, আপুনি যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ভিডিঅ'টোৰ তলত থকা ছাবস্ক্ৰাইব অপশ্যনটো ক্লিক কৰি লগে লগে বেল একাউণ্টটো ক্লিক কৰিব আৰু ভিডিঅ'টো লাইক কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব আপোনাৰ বন্ধুবৰ্গৰ মাজত। ত' ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু আজিৰ ভিডিঅ'টো হ'ল আপোনালোকৰ চাইল্ড ডেভেলপমেণ্ট পেডাগজিৰ চেপ্টাৰ 4।